আপোনালোকে চাই আছে শিখুজ ব্লগ আৰু মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আহক আজি আমি এটা দালি বনাম। এখন দালি বনাওঁ। আমিতো সদায় একেধৰণে দালি খাই থাকোঁ আৰু একেধৰণে দালি খাই থাকিলে আমাৰ একেবাৰে আমনি লাগি যায়। তেন্তে ব'লক আজি মই কেনেকৈ দালি বনাওঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। এইখিনি দেখিছে মই মগু দালি লৈছোঁ। মগু দালিখিনি মই ভালদৰে ধুই কুকাৰত এটা হুইচেল আহোঁতেই বন্ধ কৰি দিলোঁ। আৰু এই দালিখনৰ কাৰণে লাগিব আমাক এটা পিঁয়াজ মিহিকৈ কাটা, এটা বিলাহী সৰুকৈ কাটি লৈছোঁ আৰু অকণমান আদা, নহৰু আৰু কেঁচা জলকীয়া কুটি লৈছোঁ। প্ৰথমে গেছত এখন কেৰাহী গৰম কৰি তাত আমি মিঠাতেল অকণমান দিলোঁ। মিঠাতেলত বনালে তৰকাৰীখনৰ সোৱাদটো অলপ বেলেগ হয়, সেয়ে মিঠাতেল ব্যৱহাৰ কৰিছোঁ। আৰু তাতে লগত দিছোঁ দুটা শুকান জলকীয়া, অকণমান 1 চামুচ পাঁচফোৰণ, দুটামান গোটা জিৰা দিছোঁ লগত, আধা চামুচ আজৱাইন আৰু লগতে দিছোঁ আধা চামুচ ৰঙা সৰিয়হ, যিটো ৰঙা সৰিয়হ তাৰে সৰিয়হৰ গুটি দুটামান দিছোঁ। দি তাত পিঁয়াজখিনি দি ভালদৰে অকণমান ৰঙচুৱা হোৱালৈকে এইখিনি ভাজি ল'ম। পিঁয়াজখিনি ৰঙচুৱা হোৱাত ইয়াতে কুটি লোৱা আদা, নহৰু আৰু কেঁচা জলকীয়াখিনি দি আকৌ এইখিনি অকণমান সময় ভাজি ল'ম। আৰু তাৰপাছত ইয়াতে বিলাহীখিনি দি দিম। আৰু বিলাহীখিনি অকণমান গলি যোৱাত ইয়াতে আমি মছলাখিনি ব্যৱহাৰ কৰিম। মছলা তেনেকুৱা একো বিশেষ নাই। ইয়াতে আছে হালধি অলপ, 1 চামুচ জিৰা গুড়ি, আধা চামুচ গৰম মছলা গুড়ি আৰু অকণমান কাশ্মীৰী মিৰ্চ, সেইখিনিও ইয়াতে দি ভালদৰে এইখিনি লৰাই ল'লোঁ। আৰু তাতে লগত দিলোঁ 1 চামুচ কচুৰি মেথি আৰু দি তাৰপিছত সিজাই লোৱা দালিখিনি এনেদৰে গোটেই দালিখিনি প্ৰথম পানী নিদিয়াকৈ এনেকৈ দি ল'লোঁ। দি গোটেই মছলাখিনি দালিখিনিত ভালদৰে মিলাই ল'লোঁ। দালিখিনি ভালকৈ মিলাই হোৱাত ইয়াত আমি গৰম পানী ব্যৱহাৰ কৰিছোঁ। আপোনালোকক যিমানখিনি তৰকাৰীৰ প্ৰয়োজন হয় সেই হিচাপত আপোনালোকে পানীখিনি এড কৰিব। আৰু পানীখিনি দিয়াৰ পিছতহে আমি নিমখটো ইয়াত দিম সোৱাদ অনুসৰি। নিমখ দি এতিয়া ভালদৰে দালিখিনি উতল আহিবলৈ দিলোঁ। আৰু উতল অহাত এয়া চাওক দালিখিনি মই নমাই ৰাখিলোঁ আৰু মোৰ দালি হৈ গ'ল। আৰু ধনিয়া পাত থাকিলে আপোনালোকে কেঁচা ধনিয়া পাত দিব পাৰিব। আজি মোৰ লগত ধনিয়া পাত নাছিলে সেইকাৰণে মই নিদিলোঁ। আৰু এয়া চাওক মোৰ দালি হৈ গ'ল। আৰু এনেদৰে বনাই খাবচোন, দালিখনৰ সোৱাদেই খুব ধুনীয়া হয়। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেন্তে ভিডিঅ'টোত লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব।